সুৰাপান কৰি গাড়ী বাইক নচলাব। অন্যথা ভৰিব লাগিব 10,000 টকাৰ জৰিমনা। এই ঘোষণাৰে 23 ডিচেম্বৰৰ পৰা পৰিবহণ বিভাগে আৰম্ভ কৰিছে কঠোৰ অভিযান। দিনত পিকনিক স্পট আৰু নিশা ৰাজপথত ব্ৰেথ এনালাইজাৰ লৈ পৰিবহণ বিভাগৰ চেকিং। কোনো সাৰি যাব পৰা নাই। ব্ৰেথ এনালাইজাৰত ফু মাৰিহে পৰিবহণ বিভাগৰ পেহু পাৰ হ'ব পাৰিছে চালকে। বহুতেই হাঁহিমুখে আত্মবিশ্বাসেৰে ফু মাৰিছে। পৰীক্ষাত উত্তীৰ্ণ হৈ ভাল ল'ৰাৰ অলিখিত চাৰ্টিফিকেট পোৱাৰ গৌৰৱত উথলি উঠিছে তেওঁলোকৰ বুকু। আন একাংশই থেৰুগেৰু কৰিছে। ধৰা পৰি 10,000 টকা ভৰাৰ আশংকাত কঁপি উঠিছে বুকু। ব্ৰেথ এনালাইজাৰত ফু মৰাৰ পাছতেই ধৰা পৰা বহুজনে পৰিবহণ বিভাগক গতাই দিব লগা হ'ল ড্ৰাইভিং লাইচেঞ্চ। খন্তেক পূৰ্বে পাৰ্টি কৰাৰ আনন্দ মাটি হৈ যোৱাৰ পাছত সেমেনা সেমেনি কৰি ঘৰলৈ আগবাঢ়িব লগা হ'ল সুৰাপাই চালক। নিশা মহানগৰীত কিচিম কিচিম মানুহৰ সমদল আৰু এই সকলোৰে সাক্ষী হ'বলৈ শনিবাৰে নিশা 1 বজালৈ মহানগৰীৰ ৰাজপথত পৰিবহণ বিভাগক সংগ দিলে মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। কোনো পদ্যেই ৰাইজে ড্ৰাংকেন ড্ৰাইভ কৰিব নোৱাৰে আৰু বাকী কথাখিনিতো আছেই। আৰু এই ক্ষেত্ৰত পুলিচ, ট্ৰেন্সপৰ্ট, এই ক্ষেত্ৰত এক্সাইজ সকলোৱে মিলি বিভিন্ন ঠাইত আমি এই ড্ৰাইভটো চলাই আছোঁ, চলাই যাম। ইয়াৰে নি আকৌ 1 তাৰিখ এটা বছৰৰ আৰম্ভণি। কিছুমান উৎপাতীয়া মানুহ আছে যে এইবিলাক আনন্দ ফূৰ্তি কৰাৰ নামত এইবিলাক কৰি থাকে, যাতে এইবিলাক নহয়। সাধাৰণ ৰাইজ যাতে আমি সকলোৱে এটা সুৰক্ষিত পথত যাত্ৰী হ'ব পাৰোঁ। পাছে মন্ত্ৰীক মাত লগাবলৈ আহি পৰিবহণ বিভাগৰ পেহুত সোমাল এজন আৰক্ষী বিষয়া। খোজ ধৰক বৰক দেখি পৰিবহণ বিভাগৰ লোকে পোনে পোনে ব্ৰেথ এনালাইজাৰ সোমোৱাই দিলে খোদ আৰক্ষীৰ মুখত। তাৰ পাছতেই আৰম্ভ হ'ল সুৰাপাই আৰক্ষীৰ নাটক। মন্ত্ৰীক মাত লগাই স্মাৰ্টনেছ দেখুৱাবলৈ অহাজনে ধমক খালে পৰিবহণ শুক্লবৈদ্যৰ। কিন্তু তাৰ পাছতো ব্ৰেথ এনালাইজাৰত ফু মাৰিব নজনাৰ ভাও ধৰিয়ে থাকি আৰক্ষীয়ে। বহু সময় এই ভাও দেখি আমনি লগাত পোনে পোনে আৰক্ষী সঞ্চালক প্ৰধানকে ফোন কৰি গছৰ দিয়াৰ সিদ্ধান্ত ল'লে পৰিবহণ বিভাগে। কণ্টিনিউছলি আমাৰ বিহু লৈকে যি আমাৰ এটা ফেষ্টিভ ছিজন চলি আছে, আমি বহুত ভালদৰে মতলব কি সুৰাপান কৰা মানুহবিলাকক এইটো চলাব নিদিওঁ আৰু যিমান আমাৰ যাতায়াতৰ যি নিয়মবিলাক আছে এইটো চব মানি এইটো চলাব লাগে। সেইকাৰণে আমি আজি ইয়াতে নাটকা লগাইছোঁ। সুৰাপাই আৰক্ষীৰে ফেৰ মাৰিবলৈ ঘটনাস্থলীত ধুমকেতু অহা দি আহিল কেইজনমান সেনা বিষয়া। প্ৰথমে ডেমাক দেখুৱাই সাৰি যোৱাৰ চেষ্টা কৰিলে সুৰাপান কৰি গাড়ী চলাই অহা সেনা বিষয়াই। কিন্তু উভতি ধৰোঁতেই পৰিবহণ বিভাগৰ লোকক আইনৰ পাত দিয়াৰ চেষ্টা কৰিলে সেনা বিষয়াই। অৱশ্যে বহুজনৰ ধমক খাই পুৰপুৰকৈ গাড়ীৰ পাছ চিটত বহিলগৈ সুৰাপান কৰি গাড়ী চলোৱা সেনা বিষয়া। শেষত 10,000 টকাৰ জৰিমনা ভৰি পাৰ্টি কৰি অহা সেনা বিষয়াৰ দল ৰাওনা হ'ল গন্তব্যস্থানলৈ। ভোগালী বিহুলৈকে চলি থাকিব সুৰাপাই চালকৰ বিৰুদ্ধে পৰিবহণ বিভাগৰ অভিযান। টনকিয়াল হ'ব ৰাজগোট, পকেট খালী হ'ব এওঁলোকৰ দৰে শত সহস্ৰ সুৰাপাই চালকৰ। হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।